नमस्कार स्वागत जानाइछो অসম মিজোৰাম সীমান্ত জেনেকুৰা জুইহে এই মুহূৰ্তত জ্বলি আছে। লাইলাপুৰত এতিয়া অব্যাহত আছে এটা যুদ্ধ সদৃশ পৰিস্থিতি, চেপা উত্তেজনা অব্যাহত আছে। লাইলাপুৰ কাণ্ডক লৈ সমগ্ৰ ৰাজ্য তোলপাৰ হৈ আছে। আনহাতে এক ইঞ্চিও ভূমি এৰি নিদিয়াৰ হুংকাৰ দিছে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। মিজোৰামৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈ পৰিছে বৰাকৰ জনতা। সঁচাকৈ মিজোৰাম সীমান্তত, অসম মিজোৰাম সীমান্ত যি এক কাণ্ড ঘটি গ'ল, সেই কাণ্ড এতিয়া সকলোকে হতচকিত কৰি তুলিছে। পাঁচগৰাকী অসমৰ আমি আৰক্ষী জোৱানক হেৰুৱাবলগীয়া হৈছে এই ঘটনাত। এগৰাকী চিভিলিয়েনৰ, এগৰাকী সাধাৰণ লোকৰ মৃত্যু ঘটিছে। আৰু এই গোটেই সমগ্ৰ লাইলাপুৰ কাণ্ডক লৈ এতিয়া এক প্ৰকাৰ উত্তেজনা অব্যাহত আছে। আজি মুখ্যমন্ত্ৰী নিজেই শিলচৰত উপস্থিত হৈছিল। উপস্থিত হৈ তেওঁ আহতসকলৰ স্বাস্থ্যৰ বুজ লৈছে আৰু লগতে অসমৰ স্থিতি পুনৰবাৰ স্পষ্ট কৰি দিছে। অসমৰ এক ইঞ্চি ভূমিও এৰি দিয়া নহ'ব। শিলচৰত উপস্থিত হৈ এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু সোমবাৰে মিজো আৰক্ষীৰ গুলীত শ্বহীদ হয় অসম আৰক্ষীৰ পাঁচগৰাকীকৈ জোৱান, তেওঁলোকক শ্ৰদ্ধাঞ্জলিও নিবেদন কৰা হয়। কি ক'লে আজি মুখ্যমন্ত্ৰীগৰাকী আৰু বৰ্তমান তেনে কি পৰিস্থিতি সীমান্তত সামগ্ৰিকভাৱে প্ৰথমে প্ৰতিবেদন আগবঢ়াই লওক। সীমান্ত জ্বলিছে। মোৰ কাম হ'ল যে মই, মোৰ মানুহে মৰিব কিন্তু মোৰ মাটি মই ল'ব নিদিওঁ। এণ্ড আই এম ডুইং দেট। মিজোৰামে কি নকৰে, কি কৰিব, আই এম লিভিং ইট টু দেয়াৰ কনচিয়েন্স, দেয়াৰ উইজডম। আই এম নট গোয়িং টু লিভ এ ইঞ্চ অফ মাই লেণ্ড। আৱাৰ পিপল উইল ডাই, উইল ডাই, বাট উইল নট এলাউ আৱাৰ লেণ্ড টু বি এনক্ৰোচ, এণ্ড উই হেভ নট এলাউড আৱাৰ লেণ্ড টু বি এনক্ৰোচ। জুই নুমুৱাই নহয়, শান্তি স্থাপনৰ বাবে তৎপৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। যিটো সময়ত ফায়াৰিং চলি আছিল বা ফায়াৰিঙৰ এই গোটেই ঘটনা হৈ আছিল, মিজোৰামৰ মুখ্যমন্ত্ৰীৰ লগত কালি দিনত মই ছয়বাৰ টেলিফোনত কথা পাতি আছিলোঁ। মই জোৰামথাঙ্গা ডাঙৰীয়াক ক'লোঁ যে মই হাফলঙতে আছোঁ, লাগিলে মই অহাকালি গুচি যাম। অসমে শান্তি বিচাৰে আৰু যিকোনো আপুনি যি ধৰণে বিচাৰে, খালি এটা নিৰ্ধাৰিত ঠিক কৰি লওক যে আজিৰ সীমা, পৰহিৰ সীমা, চৌথা দিনাৰ সীমা, আমাৰ কোনো আপত্তি নাই। কিন্তু সদায় সদায় যিটো চলি আছে সেইটো বন্ধ হ'ব লাগে, কাৰণ অসমে বিকাশৰ ৰাস্তাত যাব খোজে। অসমৰ এইবিলাক কৰিবৰ বাবে সময় নাই। অসম মিজোৰাম সীমান্তৰ কাছাৰ জিলাৰ এইখন লাইলাপুৰ। আমি এতিয়া লাইলাপুৰত আছোঁ। সেই লাইলাপুৰৰ এই পাহাৰখন দেখিব পাৰে, এইটো অসমৰ হয়। বহুত ফালে ইয়াৰ পৰা 4-5 কিলোমিটাৰ অসমৰ জেগা হয়। আমাৰ স্থানীয় হিচাপে আমাৰ বিশ্বাস পৰে, যদি আমাৰ মাননীয় মন্ত্ৰী আহিলে তাই নাই যদি এখন যেখানে আহি গৈছোঁ ওখানো যদি দিলে, তেতিয়াহ'লে আমাৰ আসামৰ জমিন আৰু অনেক কয়েক ধৰণ 1-5 কিলোমিটাৰ আমাদের আসামের জমিন তারা নিয়ে যায়। তারপরে দেখুন না, এখানে সেগুন প্লান্টেশন, এটা আসামের আমাদের সম্পত্তি, অনেক হেক্টর জমিন, এখানে বহুত বড় বড় গাছের বাগান আছিল। এই বাগানগুলো এখন আসাম মিজোরামের মানুষে খাটিয়ে নিয়ে এখন বসত বাড়ি করিয়া বানার। এই লাইলাপুরতেই কাল ধুমুহা নমাই অসমীয়ার তেজেরে মিজুয়ে পাতিলে মরণ উৎসব। আতশবাজির দরে আধা ঘন্টা পর্যন্ত চলালে অবিরত গুলি। নিহত হল 6 আরক্ষী জওয়ান, আহত হল আন 42 গৰাকী জওয়ান। যোৱা এমাহ ধৰি বৰাক উপত্যকাৰ করিমগঞ্জ, হাইলাকান্দি আৰু শিলচৰত এই ধৰণৰ ঘটনা ঘটি আছে। যোৱা 25 তাৰিখে আমাক DFO শিলচৰে আমাক এটা ৰিপৰ্ট দিয়ে যে তেওঁলোকে যিটো আমাৰ ইনাৰ লাইন ফৰেষ্ট আছে, সেই ফৰেষ্টৰ ভিতৰত নতুনকৈ এটা ৰাস্তা বনাবৰ কাৰণে আৰম্ভ কৰে। তেতিয়া আমাৰ DC, DIG, IGP, আমাৰ গোটেই মানুহখিনি তাতে যায় আৰু যাওঁতে দেখা পায় যে অকল ৰাস্তা এটাই বনোৱাই নহয়, তাত নতুনকৈ পুলিচৰ চকীও তাত প্ৰতিষ্ঠা কৰা হৈছে। অসম পুলিচে কলাশিৱৰ SPক সেই চকী খালী কৰি দিবৰ বাবে অনুৰোধ কৰে। প্ৰথম অৱস্থাত তেওঁলোকে মানি, তেওঁলোকে পোষ্ট এৰি দিয়ে যদিও পিছত তেওঁলোকে
আৰু সিভিলিয়ান লৈ আহি প্ৰথমতে পাথৰ, বিশেষকৈ আমাৰ যিটো গুলটি বুলি কওঁ, গুলটি দি পাথৰ, খাজা বন্দুক বুলি কওঁ, সেই ধৰণৰ তেওঁলোকে ফায়াৰিং কৰে। যেতিয়া এছ পি আৰু ডি আই জিৰ মিটিং চলি আছে, সেই সময়তে পাহাৰৰ ওপৰত তেওঁলোকে পজিশ্যন লৈ আছিলে প্ৰায় আধা ঘণ্টাতকৈ বেছি সময় এল এম জে ডি ফায়াৰিং খোলে। ইট ৱাজ এ কণ্টিনিউৱাছ ফায়াৰিং ফৰ 30 to 35 মিনিটছ। মঙ্গলবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সীমান্তৰ ৰণাংগন পৰিদৰ্শন কৰি বুজ ল'লে ঘটনাৰ। মুখ্যমন্ত্ৰীৰ উপস্থিতিত নিহত শ্বহীদ জোৱানলৈ যচা হয় মৰণোত্তৰ সন্মান। এই ঘটনাত দুখ প্ৰকাশ কৰি নিহত প্ৰতিগৰাকী ব্যক্তিৰ পৰিয়ালক 50 লাখ টকাৰ লগতে পৰিয়ালৰ এজন লোকক চাকৰি দিয়াৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। আনহাতে আহত 42 জন জোৱানক 1 লাখ টকাকৈ অৰ্থসাহাৰ্য প্ৰদানৰ ঘোষণা ৰাজ্য চৰকাৰৰ। আমাৰ অসম আৰক্ষীৰ যি 5 গৰাকী জোৱানৰ মৃত্যু হ'ল, প্ৰতিগৰাকী জোৱানৰ পৰিয়াললৈ মই 50 লাখ টকাৰ একোটা আৰ্থিক সাহায্য ঘোষণা কৰিছোঁ আৰু তেওঁলোকৰ পৰিয়ালত আমি এটাকৈ চৰকাৰী চাকৰি দিম। কালি যিসকল আহত হ'ল তাৰ এছ পি কাছাৰক আমি ইতিমধ্যে মহাৰাষ্ট্ৰলৈকে এয়াৰ ফৰ্চৰ স্পেচিয়েল এয়াৰক্ৰাফ্ট দি পঠাইছোঁ আৰু এই 42 জন যিসকল আহত হ'ল তেওঁলোকক আমি 1 লাখ টকাকৈ চৰকাৰৰ পৰা আমি সাহাৰ্য দিম। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ভ্ৰমণৰ এদিন পিছতেই এইদৰে মিজোৰামে কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ উলংঘা কৰি অসমৰ ওপৰত চলোৱা আক্ৰমণক লৈ এতিয়া সৰ্বত্ৰে উৎসাহিত হৈছে ধিক্কাৰ বাণী। অনিৰুদ্ধ লস্কৰ আৰু বিপুল বৰ্মনৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 নৰ্থ ইষ্ট। স্বাভাৱিকতে এতিয়া সকলোৰে মনত এই ডাঙৰ প্ৰশ্নটো আছে যে এই যি সীমা বিবাদ আৰু কিমান দিনলৈ। ইতিমধ্যে দুয়োখন ৰাজ্যৰ মুখ্য সচিব দুয়োগৰাকী ডিজিপিক দিল্লীয়ে মাতি পঠিয়াইছে। বল এতিয়া কেন্দ্ৰৰ কোৰ্টত আৰু কেন্দ্ৰই আলোচনা কৰিব কালি 9:30 বজাৰ দিনত, সেয়া আলোচনা আছে। কিন্তু ইতিমধ্যে যি দুখন ৰাজ্যৰ মাজৰ যি এক বিবাদ, এই বিবাদে এই চৰম এক ৰূপ পালেগৈ যে আমি 5 গৰাকীকৈ অসম আৰক্ষীৰ জোৱানক আমি হেৰুৱাবলগীয়া হ'ল। তাতকৈ দুৰ্ভাগ্যজনক হয়তো আৰু একো কথাই হ'ব নোৱাৰে। আৰু এই বিষয়ে আচলতে কিছু আলোচনা কৰিবলৈ বিচাৰিম যে সীমা বিবাদ আৰু কিমান দিনলৈ, এই বিষয়ে আলোচনা কৰিবলৈ ষ্টুডিঅ'ত উপস্থিত আছে অনুষ্ঠানত এছ'চিয়েট এডিটৰ আমাৰ নীল ভট্টাচাৰ্য। আপোনাক স্বাগতম জনাইছোঁ। এই মুহূৰ্তত দিলীপ চন্দন ডাঙৰী আমাৰ সৈতে সংযুক্ত হৈছে, বিশিষ্ট সাংবাদিক। তেওঁৰ সৈতে এই বিষয়ে কিছু আমি কথা পাতিম আৰু লগতে গ্ৰাউণ্ডৰ পৰা, শিলচৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন। বিপুল বৰ্মনে আজি সেই লাইলাপুৰৰ সেই বিবদমান ভূমিত আছিল উপস্থিত। তেখেতে তাত বিভিন্নজনৰ তাত যি পৰিস্থিতি সেই সম্পৰ্কে আমাক দেখুৱাই গৈছে। মই দিলীপ চন্দন আপোনাৰ ওচৰলৈ যোৱাৰ পূৰ্বে মই বিপুল বৰ্মন খন্তেক সময় আপোনাৰ ওচৰলৈ আহিছোঁ। তাত এই মুহূৰ্তত যদি আমি চাবলৈ যাওঁ পৰিস্থিতি কেনেকুৱা, আৰক্ষী নিৰাপত্তাৰক্ষী হয়তো গিজ গিজাই আছে তাত এতিয়া। হৈছিলে আমি কিছু সময় আগতে সেই স্থানৰ পৰা আমি উভতি আহিছোঁ আৰু বৰ্তমান সময়ত আমি শিলচৰ মেডিকেল কলেজত আহিছোঁ। মোৰ পিছফালে থকা এখন মেডিকেল কলেজতে এই মুহূৰ্ততো যথেষ্ট সংখ্যক, প্ৰায় 60 গৰাকীতকৈ অধিক লোক আঘাতপ্ৰাপ্ত হৈ তেখেতসকল চিকিৎসাধীন হৈ আছে। ইয়াতে চিকিৎসাধীন হৈ আছিলে এছ পি গৰাকী। তেখেতক ইয়াৰ পৰা আজি গ্ৰীণ কৰিডৰ কৰি লৈ গৈ তেখেতক বিশেষ বিমানেৰে গৈ মহাৰাষ্ট্ৰত চিকিৎসা কৰি আছে। আৰু আমি যেতিয়া তাত লাইলাপুৰলৈ গৈছিলোঁ তাত আমি দেখিছিলোঁ যে তাত কেন্দ্ৰীয় অৰ্ধসামৰিক বাহিনীয়ে তেওঁলোকে গোটেই যোৱাকালিৰ যিটো স্থানত গুলীবৰ্ষণ কৰিছিলে যে মিজো দুৰ্বৃত্তই বা মিজো আৰক্ষীয়ে, সেই স্থানত আজি আৰ্মীৰ লোক আছে, চি আৰ পি এফৰ লোক আছে, তাত সংবাদ মাধ্যমৰ লোক একেবাৰে ওচৰলৈ যাবলৈ দিয়া নাই। আৰু আচলতে গোটেই ঠাইত আমি দেখিছিলোঁ যে সেই যিটো ৰাষ্ট্ৰীয় ঘাইপথ আছিলে কাছাৰৰ পৰা গ'লে তাত আপুনি যিটো ধলাই পায়, লাইলাপুৰ পায়, সেই স্থানত মিজোৰামৰ ফালে যদি যোৱা কোনো মালবাহী ট্ৰাক আছিলে সেই ট্ৰাকবিলাকক অৱৰোধ কৰিছিলে তেখেতসকলে, অসমৰ লোকসকলে, আৰু সেইবোৰ ঘূৰাই পঠিয়াইছিলে। কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়া সংবাদমেলখনতো আমি কেমেৰা পাৰ্চন প্ৰভাত সিং আৰু মই দিনভাগত উপস্থিত আছিলোঁ 1 বজাত, তেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছিলে
যে তেওঁলোকে বন্দুক বন্দুকৰ গুলি ফুটুৱাই আমাৰ লোক হত্যা কৰিব পাৰে, কিন্তু আমি শান্তিৰে আমাৰ ভূমি আমি সুৰক্ষিত কৰি ৰাখিম, তেনেধৰণে কৈছিলে। আৰু লগতে কৈছিলে যে আমি মিজোৰামৰ লগত যুদ্ধ নকৰোঁ, আমি মিজোৰামৰ যদি খাদ্য সামগ্ৰী কঢ়িয়াই নিয়া ট্ৰাকসমূহ নিৰাপত্তা সহিতে আমি সেই ৰাজ্যলৈ আমি পঠিয়াই দিয়াৰ ব্যৱস্থা কৰিম। আৰু লগতে এটা কথা কৈছিলে যে যদি মিজোৰামৰ ছাত্ৰ ছাত্ৰী অসমৰ বিভিন্ন ঠাইত স্কুল কলেজ বা বিশ্ববিদ্যালয়ত পঢ়ি আছে তেওঁলোকৰো নিৰাপত্তা সুনিশ্চিত কৰিব, গতিকে মুখ্যমন্ত্ৰীৰ সেইখিনি ভাষ্য আছিলে। কিন্তু তাৰ বিপৰীতে আমি এটা বস্তু দেখিলোঁ যে ধলাইত বা তাত লাইলাপুৰত সেই ট্ৰাকসমূহক কিন্তু নিৰাপত্তা দি কিন্তু মিজোৰাম আইজলৈ লৈ যাব পৰা নাছিলে, তেওঁলোকক তাৰ পৰা ঘূৰাই পঠিয়াইছিলে, আপোনাৰ আকৌ ঘূৰি আহি সেই কাছাৰ বা শিলচৰলৈ গুচি আহিছিলে। আৰু এই মুহূৰ্তত আমি যিহেতু হস্পিটেলৰ বাহিৰত আছোঁ, ইয়াত দেখিছিলোঁ যে কিছু সময় আগতে যথেষ্ট সংখ্যক লোক তেওঁলোকৰ পৰিয়ালৰ লোকসকল আঘাতপ্ৰাপ্ত হোৱাৰ সেই মৰ্মবেদনা বা বিভিন্নজনক আপুনি কৈছে যে পাঁচজন আমাৰ নিৰীহ আৰক্ষী জোৱানক আমি হেৰুৱালোঁ, লগতে আৰু এজন অসামৰিক লোকো আছিলে, গতিকে এনেধৰণৰ লোকসকলক হেৰুওৱাৰ বাবে যে সমগ্ৰ অসমৰ লোকসকল যথেষ্ট দুখ অনুভৱ কৰিছে। আৰু অহাকালি এটা কংগ্ৰেছৰ দলো ইয়াতে আহি তেওঁলোকে ইতিমধ্যে এই স্থানত আহি পাইছে, তেওঁলোকে অহাকালি 9 বজাত সেই স্থান অভিমুখে ৰাওনা হ'ব। বিপুল বৰ্মন, ধন্যবাদ, আমি পুনৰ আপোনাৰ ওচৰলৈ যাম। কিন্তু দিলীপ চন্দন নাগৰীয়া, এই যি ডাঙৰ প্ৰশ্নটো এতিয়া সকলোৰে মনত এতিয়া উত্থাপন হৈ আছে যে আৰু কিমান দিনলৈ এই সমস্যাটো, আজিৰ নহয়, সেয়া 95 চনৰ কথাই কওক বা শেহতীয়া 2018 চনৰ সীমা বিবাদৰ কথাই কওক বা শেহতীয়া জুন মাহৰ পৰা বা আজি কিছু মাহ ধৰি যি আকৌ আৰম্ভ হৈছে হাইলাকান্দি সীমান্তত, কালি আকৌ আন লাইলাপুৰত, এই ধৰণৰ সমস্যা দীৰ্ঘদিনে ভুগি আহিছে সীমান্তবাসী অসমীয়াই। এইটো গভীৰ চিন্তাৰ বিষয়। কালিলৈকে যি ধৰণৰ পৰিস্থিতি আছিল, আজি বিভিন্ন কথা বতৰাবিলাক আহিছে, কিছুমানে অৱশ্যে এইটোক লৈ এক ধৰণৰ ৰাজনীতি কৰাৰ চেষ্টাও চলাইছে। মই অনুৰোধ কৰিব খোজোঁ প্ৰথমতে যে এইটো আমাৰ এটা ভীষণ সমস্যা এটা হৈছে, ইয়াক লৈ কোনো সকলোৱে একত্ৰিতভাৱে আমি আচলতে ইয়াৰ বিৰুদ্ধে, আমাৰ প্ৰতি কৰা অন্যায়ৰ বিৰুদ্ধে আমি মাত দিব লাগিব, আমি সকলোৱে একত্ৰিত হ'ব লাগিব। আৰু আজি যিটো পৰিস্থিতি হ'ল, ইয়াৰ কাৰণে মূলতঃ মই চৰকাৰকে দায়ী কৰিব খোজোঁ। আৰু চৰকাৰে আচলতে সীমাৰ যিটো সমস্যা, এইটো এটা অতি স্পৰ্শকাতৰ বিষয়, ইয়াক দীঘলীয়াকৈ পেলাই থ'লে ই মানে মূৰকত কি ধৰণৰ ৰূপ লৈ আমি দেখি আহিছোঁ। আজি গোটেই 5খন ৰাজ্যৰ লগতে আজি আমাৰ সীমা বিবাদ, অথচ এই গোটেই 5খন ৰাজ্যই আছিল আমাৰ অসমৰ অংশ। আজি আনকি এই মিজোৰাম এখন সৰু লুচাই পাহাৰ বুলি এখন জিলা আছিল সৌসিদিনালৈকে, 72 চনলৈকে। 72 চনত তেওঁলোকে অসমৰ পৰা পৃথক হৈছে, হৈ পেলাই কেন্দ্ৰীয়শাসিত অঞ্চল হিচাপে আছে। তাৰপিছত 87 চনতহে তেওঁলোকে এখন পূৰ্ণাংগ ৰাজ্যৰ মৰ্যাদা পাইছে। চাবলৈ গ'লে আমাৰ এখন জিলা আছিল, আমি তেওঁলোকক উদাৰভাৱে আমি যথেষ্ট সেই সময়তে আমি তেওঁলোকক স্বীকৃতি দিলোঁ বা কেন্দ্ৰীয় চৰকাৰে দিলে, আমিও দিলোঁ তেওঁলোকক, আমাৰ শুভেচ্ছা থকাৰ কাৰণে তেওঁলোকে এখন ৰাজ্যৰ মৰ্যাদা পাব পালে। আজি সেই জিলা এখনৰ মানুহখিনিয়ে আজি অসমীয়াৰ এইটো সীমা তেওঁলোকৰ নহয়, এইখিনিহে এনেকৈ ক'ব নোৱাৰে আচলতে, কাৰণ সীমা ডিমাৰ্কেশ্যন কৰিছে কেন্দ্ৰীয় চৰকাৰে কৰিছে তেতিয়া। আৰু আজি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিখিনি কথা কৈছে, তাত তেখেতে বাৰে বাৰে কৈছে যে অসমৰ সীমাক লৈ যথেষ্টখিনি তথ্য আছে। তো এইবিলাকৰ পিছতো তেওঁলোকে জিলা এখনে গৈ পেলাই এইখিনি নহয় তেইখিনি নহয়কে আজি প্ৰায় 50 বাৰ আক্ৰমণ কৰিছে, 50 বাৰ সীমা দখলৰ চেষ্টা কৰি আহিছে মিজোৰামে। তো গভীৰ পৰিতাপৰ বিষয়। আৰু এইটো লৈ পেলাই প্ৰতিবাৰে আমি দেখিছোঁ যে কি হয়, এনেকুৱাকৈ সীমাৰ গোলমাল হ'লে দিল্লীয়ে মাতি পঠায়, নহ'লে দিল্লীৰ টীম এটাই আহে, নহ'লে কেতিয়াবা এখন কমিছন আয়োগ এখন পাতি দিয়ে, দি পেলাই আলোচনা তালোচনা হয়। তাৰপিছত চৰজমিন তদন্ত কৰিবলৈ কিছুমান মানুহ আহি পেলাই সীমা পৰিদৰ্শন কৰে, তাৰপিছত আৰু বস্তুটো আকৌ তাপ মাৰি থাকে। তাৰপিছত আকৌ এনেকৈ কিছুদিন যোৱাৰ পিছত আকৌ কেইকিলোমিটাৰমান দখল কৰিব আহে বা এনেকৈ অসমীয়াৰ ওপৰত আক্ৰমণ হয়, তাৰপিছত আকৌ এটা হুলস্থুল হয়। এনেকৈ তাপি তুপি থোৱাৰ ফলত কি হৈছে, সমস্যাটো এতিয়া দিনক দিনে গভীৰ হৈ গৈছে। আৰু এইবাৰ যি দেখিছোঁ, এইবাৰে যদি আমাৰ মানুহে, আমাৰ চৰকাৰে যদি এইটো ঠিক ঠাক কৰি নলয়, তেতিয়াহ'লে আমাৰ আৰু বা কি ধৰণৰ বিপদ। আৰু চাওক, আপুনি কালি যিটো কাণ্ড কৰিছে, আমাৰ বুকুৰ কুটুম এখন জিলাৰ মানুহখিনিয়ে কালি আমাৰ মানুহৰ ওপৰত গুলীচালনা কৰে, আমাৰ মানুহ মাৰি পেলাই তেওঁলোকে বিদেশী শত্ৰু ৰাষ্ট্ৰ এখনৰ লগত যুদ্ধ কৰাৰ দৰে ফূৰ্তি তামোচা কৰিছে। এইবিলাক কথা গোটেই ভাইৰেল হৈ গৈছে, আমি দেখি আছোঁ যে এইবিলাক লৈ পেলাই। আৰু তেওঁলোকে গোটেইটো যে বিভিন্ন আপোনালোকৰ চেনেলে হওক, বিভিন্ন সাংবাদিকসকল তালৈ গৈছে, এইটো কথা স্পষ্টকৈ ওলাই পৰিছে যে তেওঁলোকে পূৰ্ব পৰিকল্পিতভাৱে য'ত সাধাৰণ মানুহ চামিল হৈছে, পুলিচটো আছে তেওঁলোকৰ, মিজোৰামৰ পুলিচ আৰক্ষীটো আছে, তাৰ লগতে সৰ্বসাধাৰণ ৰাইজেও অস্ত্ৰ শস্ত্ৰ লৈ সাজু হৈ আহি পেলাই অসমীয়াৰ ওপৰত বা অসম পুলিচৰ আক্ৰমণ কৰিছে। নিশ্চয়কৈ সেই প্ৰশ্নটো উঠে যে এই অস্ত্ৰ শস্ত্ৰ যি ব্যৱহাৰ কৰা হৈছে, সেইখিনি কেনেকৈ সাহস পালে বা কিয় আচলতে সেই মুহূৰ্তত নিয়ন্ত্ৰণ কৰাৰ ব্যৱস্থা আহি নপৰে, এনে এতিয়া নানাটা প্ৰশ্ন আপোনাৰ ওচৰলৈ।
হয় মই পুনৰ আহিম আপোনাৰ ওচৰলৈ নীলা ভট্টাচাৰ্যী যিহেতু এই অতি দুৰ্ভাগ্যজনক যে দুখন ৰাষ্ট্ৰৰ মাজত কিন্তু এই যুদ্ধখন চলি থকা নাই যি কালি আমি পৰিস্থিতি এটা দেখিছিলোঁ আজি মুখ্যমন্ত্ৰী নিজে কৈছে যে 35 মিনিটছ 30ৰ পৰা 35 মিনিটলৈকে সেই গুলীবৰ্ষণ চলিছিল পাহাৰৰ ওপৰৰ পৰা গুলী চলিছিল আৰু যি ধৰণৰ তাত অস্ত্ৰ শস্ত্ৰ ব্যৱহাৰ কৰা হৈছে আচলতে অতি দুৰ্ভাগ্যজনক আৰু চাবলৈ গ'লে মিজোৰামৰ দিশৰ পৰা এই গোটেইখিনি যে হৈছিল তাত আৰক্ষীৰ লোক আছিল জড়িত হৈ সাহস কেনেকৈ পালে চাওক মুখ্যমন্ত্রী যে আজি প্রেস কনফারেন্স তাত মুখ্যমন্ত্রী পাঁচ চারিটা খুব গুরুত্বপূর্ণ দিকত তেখেতে উল্লেখ কৰিছে প্রথম কথা হল যে এই 30 মিনিট যে তাত গুলীবর্ষণ হল তাত সাধারণ লোকের হাতত মারণাস্ত্র আসলে অত্যাধুনিক মারণাস্ত্র আসলে LMG আসলে ডা কুঠারটো আসলে পিস্তল আসলে রাইফল আসলে কেতেপারে মানে তাত শিলগুটি নিক্ষেপ করেছিলে আর প্রায় 30 মিনিট ধরে গুলীবর্ষণ করেছিলে যদি নহয় যদি প্রি প্ল্যান নহয় বা যদি প্রি ইনস্টিগেটেড নহয় তেতিয়াহলে সকলোরে হাতত মরণাস্ত্র থাকিব নোৱাৰে তাত যিসকল মিজো পুলিশ আছে তেখেতসকলৰ হাতত মরণাস্ত্র আসলে ঠিক আছে কিন্তু সাধারণ লোকের হাতত মরণাস্ত্র থাকাটো তাত প্রশ্নই নুঠে আর এইটো কালি কিবা নতুনকে হওয়া ঘটনা নহয় 2020তো দেখিছিলোঁ আমি তাতো গৈ প্রায় বহু মানুষ আহত হয়েছিল প্রায় রাষ্ট্রীয় ঘাইপথ 309 প্রায় 12 দিনলৈকে অবরোধ করে রাখা হয়েছিল তাত শিলচরের DC কীর্তি জালি ডাঙরিয়ানি তালে গই তেখেতে নিজেই চোয়াচিতা কৰিছিল তেতিয়া তাত গ্রেনেড নিক্ষেপ করা হয়েছিল স্কুল দুখনকৈ জ্বলাই দিয়া হয়েছিল এটা রাস্তা এটা হাবির মাজত এটা রাস্তা লৈ বিবাদ হৈছিল আর আমি যে কৈ আছো বারে বারে যে 1 ইঞ্চিও মুখ্যমন্ত্রী যে কৈ আছে যে 1 ইঞ্চিও ভূমি বা অসমৰ মাটি তাত এৰি দিয়া নহব আসলতে সেই 1 ইঞ্চি মাটিটো কি বস্তু এতিয়া মিজোরাম আর অসমৰ সীমা প্রায় 164 কিলোমিটার দীঘল তাত তিনি বৰাকভেলি 3টা জিলা হাইলাকান্দি কাছাৰ আৰু করিমগঞ্জ মিজোরামৰ 3খন জিলাৰ লগত সংলগ্ন সেয়া হল কলাশিব মামিত আর আইজল আর তারে 509 বর্গমিল যে এখন বনাঞ্চল আছে বা ইন্টারিম রিজার্ভ ফরেস্ট যেটু কইছে আমি সেই রিজার্ভ ফরেস্টর লৈ বিবাদ সেই রিজার্ভ ফরেস্টখন মিজোরামে বারে বারে নিজর বলি কৈ আহিছে তার মাটিখিনি নিজর বলি কৈ আহিছে আর সেইভাবে সেই বনাঞ্চলৰ মাজত তেখেতসকলে রাস্তা নির্মাণ করেছে তেখেতসকলে মানুহত থাকিবলগীয়া ঘর নির্মাণ করেছে পুলিশ আউটপোস্ট বনাইছে আর সেইখিনিকে যেতিয়া আঁতৰাবলৈ যোৱা হয় তেতিয়াই সেই বিবাদ বা সংঘর্ষ হয় আর যার পরিণাম প্রতিবারেই কিন্তু ভয়ানকেই হয় যদিও এই পর্যায়লৈকে কেতিয়াও বস্তু আগবঢ়া নাছিল এইবার কিন্তু পরিস্থিতি বেয়া হয় অনিরুদ্ধ লস্কর আমার শিলচর সাংবাদিক আমার হয়ে সংযুক্ত হয়েছে অনিরুদ্ধ লস্কর কালি আমি গোটেই দিনটো এই দৃশ্যবোৰ আমি দেখুৱাইছো দর্শকক আর আজির তারিখতো সোশ্যাল মিডিয়াতো এনেকুৱা বহু ধরনের ভিডিও আসলে উপলব্ধ হয়ে গেছে যে যত দেখা গৈছে উল্লাস করেছে আক্রমণের ঘটনা হওয়ার পিছত মিজোরাম দিশৰ পৰা আর মিজোরামের এই আগ্রাসী যে মূর্তি সেয়া আজির নহয় আজি ভালে কিছু দিন ধরে আর শেহতীয়াকৈ আকৌ সেই উকমুকনি আরম্ভ হয়েছে আর যে উকমুকনিয়ে কালির দিনটোত সেই এক জ্বলন্ত রূপ পালেগৈ যত পাঁচগৰাকীকৈ আমি আরক্ষীর লোকক হেরালো এগৰাকী আমি সিভিলিয়ান হয় গীতাশ্রী আমি যদি আমার ব্যাখ্যাটো কওঁ আমি স্পটত আছিল গ্রাউন্ড জিরো যদি কওঁ আমার ঠিক ওচৰত SP 10 মিটার মান হব SP DC কলাশিবৰ SP তাতে বহি কথাবার্তা চলি আছিলে আমি তেতিয়া এটা ব্রিফিং লবৰ কাৰণে আহিছিলোঁ DC-ৰ পৰা যে এতিয়া কি টক্স হল কি পিস টক্সৰ কাৰণে আপোনালোকে চেষ্টা চলাইছে এইবিলাকৰ টাইমত তেতিয়া আমি নিজে দেখিছোঁ দুইফালৰ পৰা যেতিয়া হিল বৃষ্টি আৰম্ভ হ'ল তেতিয়া টিয়াৰ গেছ যেতিয়া ষ্টাৰ্ট হৈ গৈছে টিয়াৰ গেছৰ ষ্টাৰ্ট হোৱাৰ পিছতেই মিজোৰামৰ ফালৰ পৰা এটা যে গুলীবৰ্ষণ যিটো আমি কওঁ একেলগে LMG হওক যি নহওক 30-35 মিনিট নন ষ্টপ ফায়াৰিং হৈছে এই নন ষ্টপ ফায়াৰিঙত আমি ইমানখিনি 5খন অসম আৰক্ষী আমি হেৰুৱালোঁ আৰু 40কৈ অধিক অলমষ্ট 50 আমি ক'ব পাৰোঁ ঘাইল হৈছে আজিও আমি গৈ দেখিছোঁ আমি আজিও স্পটত গৈছোঁ বহুতকেইটা চিভিলিয়ানছো আছে মাইনৰ ইঞ্জুৰিজ হৈছে কিন্তু আঘাত পাইছে এইবিলাক আজি তাতে আমি গোটেই যেতিয়া স্পটত গৈছোঁ গাঁওবিলাক মানুহৰ লগত কথা পাতিছোঁ তাতে সেইবিলাকো কৈছে কালি যেতিয়া ফায়াৰিং হৈছিলে ফায়াৰিংটো দেখি কৰা নাই যে এইপিনি ফায়াৰিং হ'ব ফায়াৰিংটো অলৰাউণ্ড যিমানখিনি ঠাইত ছাইডতো আছে সেইবিলাকৰ ছাইডতো গৈছে বহুতকেইটা ঘৰতো গৈ বুলেটৰ ইয়ে পোৱা গৈছে এনেদৰে এটা পৰিস্থিতি হ'লে গাঁৱৰ মানুহবিলাকে বহুতেই ভয় খাব আৰু এতিয়া ৰাজ্য চৰকাৰ আজি মুখ্যমন্ত্ৰী আহিছিলে ৰাজ্য চৰকাৰে কি পদক্ষেপ লয় বহুত
দিনৰ এটা সমস্যা এই পদক্ষেপ কি লয় এটো চাব লাগিব আজি কেবিনেট মন্ত্রী অনিৰুদ্ধ ডাঙৰীয়া মই এটা বস্তু আপোনাক সুধিব বিচাৰোঁ যদি মোক আপুনি শুনিব পাৰিছে যে তাত মুখ্যমন্ত্রী ডাঙৰীয়াই কৈছিলে যে অসমৰ যি আউটপোষ্ট আছে অসমৰ আউটপোষ্টটো বৰ্তমান এৰি দিয়া হৈছে অসমৰ আউটপোষ্টটো এতিয়া নিউট্ৰেল ফৰ্সক দিয়া হৈছে তাত এতিয়া চি আৰ পি এফ আছে কিন্তু লগতে কৈছিলে যে মিজোৰামৰ ফালৰ যিটো আউটপোষ্ট আছে সেই আউটপোষ্টত কিন্তু এতিয়াও মিজো যি পুলিচ আছে সেই মিজো পুলিচে চি আৰ পি এফক এৰি দিয়া নাই তাত মিজো পুলিচ এতিয়াও অৱস্থান কৰিছে চি আৰ পি এফ হেডকোৱাৰ্টাৰ্ছ দিল্লীৰ পৰা কৈছে যে তাত পৰিস্থিতি এতিয়া আণ্ডাৰ কণ্ট্ৰল কিন্তু টেন্সড আপুনি তালে গৈছিলে আপুনি তাত গৈ পেলাই গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট কৰিছিলে তাত আপুনি কেনেকুৱা দেখিছে যে মিজোৰামৰ মিজো আউটপোষ্ট যি আছে তাত সেই মিজো আউটপোষ্টৰ পৰা মিজো পুলিচ আঁতৰি গৈছে নে নাই নাই এইটো একদম ঠিক কথা কৈছে আমি নিজে দেখিছোঁ আজি আমাক মিডিয়াকো যাব দিয়া নাই এটা কালি য'ত স্পট য'ত হৈছিলে আমাৰ এই স্পটৰ পৰা এক কিলোমিটাৰ তলতে আমাক ৰখাই দিছে আজি কিন্তু চি আৰ পি এফৰ তিনিটা চাৰিটা কোম্পানী আজি অসমৰ ছাইডত অসমৰ যিটো বেছ কেম্প যিটো আছিলে তাতে গৈ পাইছে মিজোৰামৰ ফালৰ পৰা মিজোৰামৰ ছাইডত যে আই আৰ বি বেটেলিয়ান ইণ্ডিয়ান ৰিজাৰ্ভ বেটেলিয়ান যিটো কয় ইণ্ডিয়ান ৰিজাৰ্ভ বেটেলিয়ান এতিয়াও এৰি যোৱা নাই তাতেও চি আৰ পি এফ প্লেচ কৰাৰ কথা এইটোৱে অমিত শ্বাহ ডাঙৰীয়া কৈ দিছে যে আপোনালোকক আপোনাৰ পুলিচখন বেক কৰি লওক আমি আমাৰ চেণ্ট্ৰেল ফ'ৰ্চ পঠাই দিম ইয়াতে এতিয়া মনিটৰ হ'ব কেনেদৰে এই চিটুৱেশ্যনটো কণ্ট্ৰল কৰা যায় কিন্তু এই আমি খালি এইটো নহয় আমি খালি চাৰিখন তিনিখন চাৰিখন কোম্পানী নহয় ছয়খন কোম্পানী ৰিজাৰ্ভ চি আৰ পি এফৰ ৰিজাৰ্ভ কৰি থোৱা হৈছে আছে যিমান ইমান যেতিয়াই লাগিব এনেকুৱা পৰিস্থিতিত তাতে পঠোৱাই দিয়া হ'ব কি আমি যেতিয়া আমি আজি বেক কৰিছোঁ লাইলাপুৰৰ পৰা তেতিয়াই আমি চাৰিখন বাছ দেখিছোঁ ভৰ্তি চি আৰ পি এফ পাৰ্চনেল তেতিয়াও গৈ আছিলে লাইলাপুৰৰ ফালেদি ওপৰত এই বেছ কেম্পত নীলাপৰ্যায় আচ্ছা আৰু এটা কথা লগতে সুধিব বিচাৰোঁ যে আমি বাৰে বাৰে যিহেতু মিজোৰাম এটা লেণ্ডলং ষ্টেট আৰু অসমৰ মাজেদিয়ে মিজোসকলে নিজৰ গাড়ী মটৰ ট্ৰাক আদি অত্যাৱশ্যকীয় বস্তু বা যি প্ৰয়োজনীয় বস্তু আছে সকলো ট্ৰাক মিজোৰাম শিলচৰ লাইলাপুল হৈ আপোনাৰ ৱাৰেণ্টি হৈ আইজল যাব লাগিব চ' সেই নেশ্যনেল হাইৱেটো এতিয়াও ব্লক হৈ আছে অৱৰোধ কৰি থোৱা হৈছে নে এতিয়া তাত গাড়ী মটৰ যাব দিয়া হৈছে তাত আপুনি কি দেখিলে ঢলাই আৰু কাবু গেঞ্জত মানুহবিলাকে প্ৰটেষ্ট এইটো দেখুওৱাৰ কাৰণে তাতে গাড়ী ৰখাই দিছিলে কিন্তু আমি যেতিয়া কথা পাতিছোঁ আজি কেবিনেট মন্ত্ৰী পৰিমল চক্ৰবৰ্তী ডাঙৰীয়া লাইলাপুৰত গৈছে লাইলাপুৰত গৈ এটা গছৰ তলত চবকেইজন মানুহবিলাকৰ লগত কথা পাতিছে এটা মত বিনিময় হৈছে আৰু এই তাতে কথা পতাৰ পিছত যিটো আমি ডাইৰেক্টলি আহি সুধিছোঁ পৰিমল চক্ৰবৰ্তী ডাঙৰীয়াক যে আপুনি মানুহৰ পালছ বুজি কি গম পাইছে দে ৱান্ট এ চলিউশ্যন এটা পাৰ্মানেণ্ট ৰিজাল্ট লাগে তেতিয়া ফাৰ্ষ্ট কথা যিটো মোক কৈছে মোৰ লাগে এতিয়া মষ্ট প্ৰবেবলি ইকনমিক ব্লকেট এইবিলাক মানুহেই কৈ দিছে ইকনমিক ব্লকেট এটা কৰিব আমি চাম কালি কি নহয় ইয়াতে ইকনমিক ব্লকেটৰ এটা ডাঙৰ চান্স আছে কালি আমি দেখিব পাৰিম নীলাপৰ্যায় হয় মুখ্যমন্ত্ৰীয়েতো সেই ইকনমিক ব্লকেটৰ কৰিছে যে হয় তাত অৱৰোধ কাৰ্যসূচী আৰম্ভ কৰিছে দিলীপ চন্দন ডাঙৰীয়া এই আজি আমি যিখিনি কথা পাতি আছোঁ কালিৰ পৰা যিখিনি আৰম্ভ হ'ল যি দৃশ্যবোৰ দেখিলোঁ আমি কালি পৰিমল শুক্লবৈদ্য ডাঙৰীয়াৰ মন্ত্ৰীগৰাকীৰ এটা ভাষ্য শুনিছিলোঁ যে এটা তৃতীয় শক্তিও ইয়াত জড়িত হৈ থাকিব পাৰে এটা বাহিৰা শক্তিও এটা জড়িত হৈ থাকিব পাৰে দুৰ্গা দাস বড়োৱে তেনেকুৱা কিছু ভাষ্য আগবঢ়াইছিল এই সন্দৰ্ভত আপোনাৰ মতামত কি তেনেকুৱা কিবা থাৰ্ড ফ'ৰ্চ এটা থাকিব পাৰে নেকি চাওক এই কথাটো লৈ পেলাই কোনো অস্বীকাৰ কৰা নাই যদিও এতিয়ালৈকে কোনো ধৰণৰ ইনভেষ্টিগেশ্যন আৰম্ভ হোৱা নাই এইটো কোৱা টান কিন্তু ডেফিনেটলি থাকিব পাৰে এতিয়া বাহিৰৰ সেইফালে ম্যানমাৰৰ পৰা এটা প্ৰেচাৰাইজ কৰি থাকিব পাৰে ম্যানমাৰৰ মানুহ ইফালে সোমাব খুজিছে আৰু ঢলাই হৈ সেইফালেদি সোমাব লাগে এইবিলাক কথা আমাৰ চিফ মিনিষ্টাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও আনুমানিক কথা কৈ তেখেতে কৈছে যে গোটেইবিলাক বিষয়ে আচলতে প্ৰপাৰ অনুসন্ধান হোৱা দৰকাৰ পৰিমল শুক্লবৈদ্য ডাঙৰীয়াও কৈছে এইবিলাক আচলতে অনুসন্ধান হোৱা দৰকাৰ আছে কিন্তু তাতকৈ ডাঙৰ কথা এইবিলাক বাৰু এতিয়া সাময়িকভাৱে এতিয়া আহিছে কিন্তু আজি অত বছৰে যে মিজোৰাম 87 চনতে অসম স্বাধীন ৰাজ্য হ'ল বা আজি অসমৰ লগত এই 5খন ৰাজ্যৰ আমাৰ যিবিলাক সীমা বিবাদ হৈ আছে এই কথাবিলাক কিয় এনেকৈ গেটলা মাৰি থাকিলে বছৰৰ পিছত বছৰ আজি 72 বছৰ হ'ল স্বাধীনতাৰ ঠিক আছে 72 বছৰ আগতে এই ৰাজ্যবিলাক নাছিলে একেবাৰে অন্তিমখন ৰাজ্য আছিল এইখন 87 চনত তো এই তাৰ পৰা চালেও আপুনি দেখিব যে আজি প্ৰায় কিমান বছৰ প্ৰায় 40 বছৰ অলপ কম
আজি ইমান ইমান বছৰ ধৰি এই ধৰণৰ এই কথাবিলাক কিয় জীয়াই ৰখা হৈছে। বহুতে এতিয়া কৈছে যে এইবিলাক ৰাজনৈতিক ধৰণে মুনাফা লাভৰ কাৰণেও কৰা হয়, সেইটো এটা হয়। কিন্তু এটা কথা মই এজন সাংবাদিক হিচাপে বিভিন্ন এই এই ৰাজ্যসমূহৰ বিভিন্ন সীমামূৰীয়া অঞ্চলবিলাক ময়ো ভ্ৰমণ কৰিছোঁ আজি বহু বছৰ ধৰি পেলাই, শেহতীয়াভাৱে একেবাৰে শেহতীয়াভাৱে হয়তো যোৱা নাই। গতিকে তাত দেখিছোঁ যে এই সীমান্ত অঞ্চলৰ যিমানবিলাক ঠাই আছে, আপুনি যদি চাই চুবুৰীয়া ৰাজ্যকেইখনে কি কৰিছে, তেওঁলোকৰ সীমামূৰীয়া অঞ্চলবিলাকত পানীৰ সুবিধা দিছে, ৰাস্তা ঘাট তৈয়াৰ কৰিছে, স্কুল কৰিছে, গীৰ্জা পাতিছে, স্কুল হস্পিটেল কৰিছে, থানা সাজিছে। কিন্তু আমাৰ যদি যদি চাই আমাৰ সীমামূৰীয়া সেই অঞ্চলবিলাকত আমাৰ যিবিলাক গাঁওবিলাক আছে, সেই গাঁওবাসীয়ে সদায় আতংকত থাকে। তেওঁলোকৰ কাৰণে এটা ভাল ৰাস্তা নাই, তেওঁলোকৰ খোৱা পানীৰ ব্যৱস্থা নাই, তেওঁলোকৰ বিজুলী বাতি নাই। আনকি এতিয়া কাষৰীয়া চুবুৰীয়া ৰাষ্ট্ৰই বিজুলী বাতিত যাচিছে আমাৰ মানুহক, যাচি পেলাই আৰু আমাৰ মানুহে এনেকৈ প্ৰটেষ্টো কৰিছে আজি কিছুদিন আগতে নিৰ্বাচনৰ আগে আগে যে যদিহে আমাক বিজুলী বাতি দিলে আমি বিভাগ আছে, বিভাগ আছে, কিন্তু বিভাগৰ মন্ত্ৰী হয় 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 নিলয় হয় দিলীপ, এটা বস্তু মই আমি যদি চাওঁ যে নাগালেণ্ডৰ ডিছৈ ভেলীত যদি চাওঁ বা একেবাৰে ওচৰতে থকা কিলিং বা পিলিংকাটাটো আমি চাওঁ, মেঘালয়ৰ লগত যি সংলগ্ন আমাৰ যে সীমা আছে তাতো কিন্তু আমি বহুবাৰ সেই বস্তুটো দেখিছোঁ যে মেঘালয় ফালৰ পথ আদি সকলোৰ ব্যৱস্থা আছে কিন্তু অসমৰ ফালৰ পৰা সেইখিনি সুবিধা নাই। আৰু সেইকাৰণে ডুৱেল ভোটাৰ্ছ বুলি এটা কনচেপ্ট আছে যে মানুহে যিফালে সুবিধা পায়, যদিও অসমৰ মানুহ গৈ পেলাই মেঘালয়ত ভোট দিয়ে, যদিও অসমৰ মানুহ গৈ নাগালেণ্ডত ভোট দিয়ে। নিলয় এই কথাটো জানো অসম চৰকাৰৰ কাৰণে এটা লজ্জাৰ বিষয় নহয় যে অসমৰ নাগৰিকে গৈ পেলাই ক্ষোভত গৈ পেলাই চুবুৰীয়া ৰাজ্যৰ লগত চামিল হ'ব খোজে, চুবুৰীয়া ৰাজ্যত ভোট দিবলৈ যাব খোজে, যে এইটো এটা অসম চৰকাৰৰ কাৰণে অপমান বুলি তেওঁলোকে কিয় ভবা নাই আজি অত বছৰ, আজি কিমানখন চৰকাৰ গ'ল তেওঁলোকে এই কামটো কিয় নকৰে। আৰু চাবলৈ গ'লে তুলনামূলকভাৱে আমাৰ ফালৰ পৰা যিখিনি সীমা আছে আমাৰ ফালৰ সীমাবিলাক যথেষ্ট ভৌগোলিক ভিত্তিত অন্য সিটো পক্ষৰ বা সেইবিলাক ৰাজ্যৰ ফালৰ সীমাতকৈ যথেষ্ট উন্নত মানে উন্নত নহয় উন্নত কৰিবলৈ কিন্তু সুবিধা আছে। এইবিলাকক উন্নত কৰি তোলাৰ, ৰাস্তা ঘাট বনোৱাৰ, হস্পিটেল বনোৱাৰ, থানা বনোৱাৰ, স্কুল কলেজ বনোৱাৰ, এইবিলাক কৰাৰ যথেষ্ট সুবিধা আছে কিন্তু কৰা হোৱা নাই। আপুনি যদি অসম বাংলাদেশ সীমান্তও চায় তাতো আপুনি দেখিব যে সিফালে বাংলাদেশৰ ফালে কিন্তু যথেষ্ট তেওঁলোকে চাফ চিকুণকৈ ধুনীয়াকৈ গাঁও পাতিছে বা গাঁওবিলাক আছে একেবাৰে কাষলৈকে আছে। আমাৰ কিন্তু সেই গাঁওবাসীৰ অৱস্থা অত্যন্ত দুখীয়া, অতি বেয়া। তেওঁলোকে গাঁৱৰ অৱস্থা বেয়া, ৰাস্তা ঘাট নাই, বানপানীত ভোগে, তেওঁলোকে সকলো ধৰণৰ অসুবিধাবিলাক পায়। গতিকে আজি বছৰৰ পিছত বছৰ তেওঁলোকে আমাৰ অসম চৰকাৰে এই কথাটো কিয় চোৱা নাই যে আমাৰ নাগৰিকখিনিক নিৰাপত্তা দিবলৈ হ'লে আমাৰ যিখিনি অঞ্চল, আমাৰ যিখিনি আয়তন, আমাৰ অসমৰ যিখিনি আয়তন, সেই অঞ্চলখিনিক আমি সুৰক্ষিত কৰাৰ কাৰণে সেই অঞ্চলবিলাকক আমি উন্নয়ন সাধিব লাগিব। উন্নয়ন সাধিলে কি হ'ব, তেতিয়া যেতিয়া আমাৰ গোটেই উন্নয়নৰ প্ৰক্ৰিয়াটো তালৈকে ত্বৰান্বিত হ'ব সীমালৈকে, তেতিয়া আৰু কোনেও দাবী কৰিবলৈ সাহসো নকৰিব আৰু তেতিয়া দেখা দেখিকে সীমাটো স্পষ্ট হৈ যাব। এই কথাবিলাক চৰকাৰে নকৰিলে আৰু কেন্দ্ৰীয় চৰকাৰে এই গোটেই কথাটোত এটা আচৰিত ধৰণে ভূমিকা মানে মই দেখিছোঁ যে কেন্দ্ৰীয় চৰকাৰ অভিভাৱক সীমা ঠিক কৰোঁতে দুখন ৰাজ্যৰ একেবাৰে লগালগি দুখন ৰাজ্যৰ হয়তো কিছুমান এটা অত্যন্ত স্পৰ্শকাতৰ কথা হৈ যাব পাৰে। তাত আমাক গাইড লাগে, গাইড কোন হ'ব পাৰে, গাইড হ'ব পাৰে মডেলিটিছ তৈয়াৰ কৰি দিব লাগে কেন্দ্ৰীয় চৰকাৰে। কেন্দ্ৰীয় চৰকাৰে বেছিক কিছুমান নীতি বনাই দিব লাগে যে এই 10টা আমি নীতি দিলোঁ, ইয়াৰ আধাৰত তোমালোকে বাকীখিনি আলোচনা কৰা। আজিলৈকে আজি বছৰৰ পিছত বছৰ গৈছে, মাজে মাজে মই যে অলপ আগতে ক'লোঁ যে আহিছে গৈছে, চাহ পানী খাইছে, চাহ মেল হৈছে, দিল্লীলৈ কাৰোবাক মাতি পঠাইছে, তাৰপিছত আকৌ সকলো চুপচাপ হৈ পৰে। আজি চাওক কেইদিনমান আগতে আমাৰ কি মিজোৰামৰ এই সীমাক লৈ পেলাই মাত্ৰ কিছুদিনৰ আগতে এটা সাংঘাতিক ঘটনা ঘটিছে, আমাৰ বিধায়কক খেদি পঠিয়াইছে, এনেকুৱা ঘটনা ঘটিছে। তো সৌসিদিনা তাৰপিছততো এই মাজতে একোতে বিশেষ একো কাৰো মানে কাৰ্যকৰী একো ব্যৱস্থা লোৱা হোৱা নাই। তথাপিও দেখিছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইবাৰ দায়িত্বভাৰ লৈ পেলাই সীমাৰ বিষয়বিলাকক লৈ পেলাই তেখেতে চাম বুলি কৈছে, কিন্তু চাম বুলি ক'লেও কিমানলৈ চাই নাজানো। এতিয়া আজিৰ এই ডাঙৰ ৱাৰ্ণিং এটা পাইছে, এতিয়াই যদি এই কথাটো লৈ পেলাই যাতে আগভাগ লয় তেতিয়াহে আমি বুজিব পাৰিম যে এই গোটেইবিলাক নতুন চৰকাৰৰ কাৰণে আন্তৰিকতাৰে এইবিলাক কথা কৈছে, তেওঁলোকে অন্তত পূৰ্বৰ চৰকাৰবিলাকৰ দৰে ক'ব লাগে কাৰণে কোৱা নাই, তেতিয়াহে আমি পতিয়ন যাম। দিলীপ চন্দ্ৰ নাগৰী, আৰু এটা বস্তু মই সুধিব বিচাৰিম যে এই শ্বিলঙত যেতিয়া সকলো উত্তৰ পূৰ্বৰ মুখ্যমন্ত্ৰীসকল আছিলে আৰু মানে কেন্দ্ৰীয় গৃহমন্ত্ৰী আছিলে তাত, সেই বৈঠকখনত প্ৰত্যেকটা সীমাৰ কথাই চৰ্চা কৰা হ'ল,
তার পিছত যেহেতু নাগালেন্ডৰ সীমাৰ বিষয়টো সুপ্রিম কোর্টত এতিয়াও বিচাৰধীন হৈ আছে, তো সেইটো সাবজুডিছ ম্যাটার। মেঘালয়ৰ লগত প্ৰথম লানি আলোচনা হল সেই মিটিংখনৰ আগত, আৰু দ্বিতীয় লানি আলোচনা ছয় আগষ্টত আছে গুৱাহাটীত। মিজোৰামৰ বিষয়টো কিন্তু তেনেকুৱাকে তাৎপৰ্যপূৰ্ণভাৱে তাতো উত্থাপন কৰা নহল বা পিছলৈকো চিন্তা কৰা নহল। তো মিজোৰামৰ বিষয়টো কিবা বেলেগ নেকি, মিজোৰামৰ সেই অধিগ্ৰহণটো কিবা বেলেগ বা কিবা আছুতীয়া নেকি? না, এইটোতো আপুনি মোক সুধিছে, ময়ো আপোনাক তাকেই সুধিব খুজিছোঁ যে এইখন ৰাজ্য আৰু শান্তিপূৰ্ণ ৰাজ্য, ভাৰতবৰ্ষৰ এখন দ্বিতীয় শিক্ষিত ৰাজ্য, মানে শ্ৰেষ্ঠ তৃতীয় শ্ৰেষ্ঠ শিক্ষিত ৰাজ্য, তেওঁলোকৰ আমি দেখিলোঁ তেওঁলোকে 87খনত একেবাৰে বিৰাট শান্তি চুক্তি, 85চনত শান্তি চুক্তি সাধন কৰিলে, বিৰাট প্ৰগ্ৰেছিভ এটা জাতি হ'ল, নেশ্যন হৈ পেলাই ভাৰতত তেওঁলোকে খুব নাম কৰিলে। কিন্তু কি, তেওঁলোকৰ কালিৰ যিটো ব্যৱহাৰ, তেওঁলোকে নিজৰ চুবুৰীয়া ৰাজ্যৰ একেখন ৰাষ্ট্ৰৰ চুবুৰীয়াৰ মানুহক মাৰি পেলাই তেওঁলোকে অট্টহাস্য কৰিছে। তেওঁলোকৰ ডি চিয়ে বাহাদুৰী মাৰি পেলাই বুকু ফিন্দাই কৈছে যে ময়ে অৰ্ডাৰ দিছিলোঁ ফায়াৰিঙৰ, এই ধৰণৰ কথা। এইবিলাকক জানো শিক্ষিত সভ্যজাতি বুলিব পাৰি? আপুনি আপুনি ভাবক নিজে। আৰু মিজোৰামৰ বিষয়টো তেওঁলোকক শান্তিপূৰ্ণ বুলি ভাবি পেলাই, শান্তিপূৰ্ণ এটা জাতি, শান্তিপ্ৰিয় এটা জাতি বুলি ভাবি পেলাই ভাৰতবৰ্ষৰতো কেন্দ্ৰীয় চৰকাৰে তেওঁলোকক বিশেষ মৰ্যাদা দিছিল যে ভাৰতৰ ভিতৰত আটাইতকৈ শান্তিপ্ৰিয় আৰু শিক্ষিত এটা জাতি। কিমান তেওঁলোকৰ আদৰ্শ লৈ পেলাই আমিয়ে কিমান কথা লিখিলোঁ তেওঁলোকক প্ৰশংসা কৰি কৰি যে মিজো জাতি এটা ভাৰতবৰ্ষৰ এটা বিৰাট ডাঙৰ জাতি। কিন্তু সেই জাতিয়ে আজি কি দেখুৱাই দিলে? অসমীয়াবিলাক অত্যন্ত অতিথিপৰায়ণ আমি, আৰু অতিথিপৰায়ণতাৰ সুযোগ লৈ পেলাই তেওঁলোকে চাওক, আপুনি যে কৈছে, আপোনাৰ ৰিপৰ্টাৰে এতিয়া কৈ আছে, যদি কালিলৈ অসমীয়া মানুহৰ ইমান আৱেগিক হ'লেও খুব মৰম আছে, কাইলৈ যদি আমি সঁচাকৈ চাৰিওফালে লক কৰি, গোটেইখন মিজোৰামখন লেণ্ডলক নহয় জানো, কালি যদি ৰেলপথ অৱৰোধ কৰি দিয়া হয়, ৰাস্তা ঘাট যদি বন্ধ কৰি দিয়া হয়, 7 দিন বন্ধ কৰি চাওক তেওঁলোকৰ কি অৱস্থা হ'ব। সেই কথাখিনি তেওঁলোকে কিয় বুজি পোৱা নাই? আৰু তেওঁলোকে যদি প্ৰগ্ৰেছিভ এটা জাতি হিচাপে, নেশ্যন হিচাপে আগুৱাই যাব লাগে, অসমৰ সহায় নোহোৱাকৈ যাব নোৱাৰে। আৰু অসমক তেওঁলোকে মাটি দান কৰিব নালাগে, কিন্তু অসমীয়াৰ অসমৰ মাটিত তেওঁলোকে দখলদাৰী কৰিব নালাগে। এইখিনি কথাকে তেওঁলোকক কোনে বুজাব এতিয়া? আৰু এই বুজোৱাৰ দায়িত্ব ল'ব ইয়াত আপুনি, ইয়াত আপুনি শেষত সুধিবলৈ বিচাৰিছোঁ, ইয়াত আপুনি ভাবেনে যে কেন্দ্ৰৰ ভূমিকা অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, বিশেষকৈ কালিৰ যি ঘটনা আজি আৰম্ভ হৈ গ'ল, সেই ঘটনা নানিৰ পিছত এতিয়া কেন্দ্ৰৰ ভূমিকা আটাইতকৈ গুৰুত্বপূৰ্ণ? কালি বাৰু বৈঠক আছে। নাই, সেইটোতো হয়ে, কেন্দ্ৰৰ চাওক, মই অলপ আগতে কৈছোঁ যে কেন্দ্ৰীয় চৰকাৰ হ'ল অভিভাৱক, গতিকে লগালগি দুখন ৰাজ্যৰ কিমান সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত বেছিক যিখিনি মডেলিটিছ সেইখিনি কেন্দ্ৰই বনাই দিব লাগিব, নহয়? তাৰপিছত তাৰে আধাৰ কৰি পেলাইহে তাত, এতিয়া আমাৰ যেনেকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে যি যি মাটি আমাৰ তেওঁলোকে দখল কৰিছে, সমস্ত তথ্য প্ৰমাণ আমাৰ মজুত আছে। মিজোৰাম চৰকাৰৰ পৰাতো এটা বাক্য কোৱাও শুনা নাই, মইতো তেওঁলোকৰ মিডিয়া চাই আছোঁ বিভিন্ন ধৰণে, তেওঁলোকেতো সেইধৰণে একো ক'ব পৰা নাই। তেওঁলোকে কালি, আপুনি চাওক যে কালি যি সময়ত আমাৰ মিজোৰামে কিন্তু এতিয়াও অসমকে দোষাৰোপ কৰিছে যে অসমৰ ফালৰ পৰা গুলি বৰ্ষণ কৰা হৈছিলে, অসমে গৈ পেলাই তাত অধিগ্ৰহণ কৰিছে, অসমে গৈ পেলাই মিজোৰাম ভূমিত অধিগ্ৰহণ কৰিছে। বিৰতি ল'ব লাগিব, আমি কথাখিনি আগুৱাই লৈ যাম। যিহেতু মাটি দখলৰ কথা হৈছে, হাইলাকান্দিত 1000 হেক্টৰ, কৰিমগঞ্জত 377.58 হেক্টৰ, কাছাৰত 400 হেক্টৰ ভূমি বেদখল কৰি থকা গৈছে, আৰু এইখিনি তথ্য ইতিমধ্যে পোহৰলৈ আহিছে। এটা চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে, আটাইকেইগৰাকী অতিথিকে লগত থাকিবলৈ অনুৰোধ জনাইছোঁ, অনুষ্ঠান অব্যাহত ৰাখিম। আৰু যিহেতু আমাৰ সৈতে বিপুল বৰ্মন আছে শিলচৰ মেডিকেল কলেজ হস্পিতালৰ পৰা, তাত ইতিমধ্যে পৰিমল শুক্লবৈদ্য মন্ত্ৰীগৰাকী ৰাজ্য চৰকাৰৰ তেখেত গৈ উপস্থিত হৈছে, কিছু সময় পিছতে আমি তেখেতৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিম। সময় এইখিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়ক, মাইথান নিৰ্মাণৰ মানদণ্ড। পুনৰ স্বাগতম জনাইছোঁ। আলোচনা কৰি আছোঁ যে সীমা বিবাদ আৰম্ভ হৈছে, আৰু যি সীমা বিবাদ এটা ভয়ংকৰ ৰূপ পালেগৈ, আৰু সীমান্তত, অসম মিজোৰাম সীমান্তত লাইলাপুৰতে ক'বলৈ যাওঁ, এতিয়া এটা একোৰা যেন জুই জ্বলিছে। ইতিমধ্যে প্ৰতিবাদ হৈছে আৰু বিভিন্ন ঠাইত প্ৰতিবাদী কাৰ্যসূচীও ৰূপায়ণ কৰিছে। হাইলাকান্দিৰ পৰা তেনে কিছু প্ৰতিবাদৰ দৃশ্য আহিছে, ঘাইপথ ৰাজপথতো প্ৰতিবাদ কৰি তেওঁলোকে বন্ধ কৰি দিছে, আনকি ক্ষুব্ধ জনতাই তাত যান বাহনৰ চলাচল। অনিৰুদ্ধ লস্কৰ, তাত প্ৰতিবাদী কাৰ্যসূচী হৈ আছে, আৰু লগতে এই মুহূৰ্তত যিখিনি তাত ওচৰ পাজৰে থকা জনবসতিৰ যিখিনি ঠাই আছে, তাত লোকসকলৰ মাজত নিশ্চয়কৈ এটা তেওঁলোকৰ এটা শংকা, এটা ভয় সোমাই গৈছে তেওঁলোকৰ মনত, যে কেতিয়া তেওঁলোকে কেনেকৈ থাকিব, তেওঁলোকৰ সৈতে কথা পতা বুলি আপুনি কৈছে, কি বিচাৰিছে তেওঁলোকে?
ঠিক কথা হয় গীতাশ্রী, আমি গৈছো, আমি যদি খালি ঢলাই নহয়, বাগা নহয়, লাইলাপুর নহয়, এইবিলাক মানুহৰ যিমানখিনি আছে বেসিকেলি মিজোরামৰ লগত এটা বিজনেসৰ এটা কানেকশন আছে, কিন্তু এই যে বারংবার যে এই সীমা বিবাদ লৈ এটা সংঘাত হৈ থাকে, এইবিলাক লৈ মানুহবিলাক এতিয়া ফেড আপ হৈ গৈছে, একদম ক্লিয়ার কাট কৈ দিছে। আমাৰ আজি আজি মই আমি নিজে দেখিছোঁ যে তাতে ব্লকে যেটো কৰিছে, এইটো কোনো এনাউন্সমেণ্ট কৰি কৰা নাই, কোনো ঘৰ ঘৰ গৈ মানুহবিলাক কোৱা নাই যে ৰাস্তা আহি ব্লকেড কৰিব লাগিব, এনেই মানুহ ওলাই আহি ব্লকেড কৰিছে। আজি খালি ডলাই আৰু আমি কাপোৰগঞ্জ দেখিছোঁ বহুতকেইটা ঠাইতো কৰিছে, কিন্তু কালি ইকনমিক ব্লকে যিটো আৰম্ভ যদি কৰে, কালিৰ পৰা এটা ইয়া আছে যে ফুল ব্লকে যিটো কৰিব বিচাৰি আছে, তাৰপৰা মানুহবিলাকে লাইলাপুৰত, এইটো যদি হয় মিজোৰামৰ বহুত প্ৰব্লেম হৈ যাব, কিয়নো এই নেশ্যনেল হাইৱে দি এই এটা ৰাস্তা আৰু ভৈৰৱীৰ এটা ৰাস্তা হাইলাকান্দিত এই দুটা ৰাস্তা দি যায়, কিন্তু এইটো মেইন ৰাস্তা য'ত মিজোৰামৰ চব বস্তু। আমি যেতিয়া আজি স্পটত আছিলোঁ, মই এবাৰ লাইভতো আছিলোঁ, তেতিয়া দেখিছোঁ এটাৰ পিছত এটা ইণ্ডিয়ান অইলৰ টেংকাৰবিলাক গৈছে। আজি যদি তেল বন্ধ হৈ যায় কি অৱস্থা হ'ব পাৰে আপুনি জানে গীতাশ্ৰী। নিশ্চিত ৰূপত, আৰু এই মুহূৰ্তত অনুষ্ঠানত আপুনি আমাৰ সৈতে থাকিব, আমি পুনৰ যাম আপোনাৰ ওচৰলৈ। এই মুহূৰ্তত ষ্টুডিঅ'ত আহি উপস্থিত হৈছেহি বিজেপি নেতা, বিজেপিৰ কোষাধ্যক্ষ, ৰাজ্যিক কোষাধ্যক্ষ ৰাজকুমাৰ শৰ্মা ডাঙৰীয়া। আপোনাক স্বাগতম জনাইছোঁ। প্ৰশ্ন আপোনালৈ নিশ্চয়কৈ থাকিব, যিহেতু শ্বিলঙত যিখন বৈঠক হৈ গৈছিলে, আমি তাৰ পৰা যদি আৰম্ভ কৰোঁ য'ত গৃহমন্ত্ৰী নিজে উপস্থিত আছিল, আৰু সেই বৈঠকখনত খুব সুন্দৰকৈ তাত কথা বতৰাবোৰ পতা হৈছিল বুলি আমি জানিব পাৰিছোঁ যে সীমা বিবাদ আছে, আৰু আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেও এইখিনি কথা কৈছিল যে নাগালেণ্ডৰ সৈতে কথাটো অকণমান সুকীয়া, মিজোৰামৰ প্ৰসংগটো তেওঁৰ মুখত শুনা গৈছিল, কিন্তু তাৰ পিছত সেই বৈঠকখন শ্বিলঙত হৈ যোৱাৰ পিছত অমিত শ্বাহ গ'লগৈ, তাৰ পিছতে আৰম্ভ হৈ গ'ল এই ঘটনাটো, কি ক'ব? গীতাশ্ৰী চোৱা, একচুৱেলি এইটো মই যি ভাবিছোঁ, মই যি বুজিলোঁ, যোৱাকালিও ডি জি পি আৰু এছ পি লেভেলৰ এটা মিটিং চলি আছিল। ইন বিটুইন মিটিং চলি থাকোঁতে এইটো ঘটনাটো ঘটিল। এতিয়া এই বস্তুটো এটা ডাঙৰ ইনকোৱাৰী কথা কি তাতে পুলিচ পলিটিকেল ইছ্যু আছে নে তাতে? আমি যি ভাবোঁ কি যোৱা দুইমাহৰ পৰা কংগ্ৰেছ, আমাৰ বিজেপি চৰকাৰ অহাৰ পিছত ড্ৰাগছ আৰু চুপাৰী চিণ্ডিকেট লৈ যিমান ষ্ট্ৰং ষ্টেপ লৈছে, তাতে কাৰণটো বিজনেছ হেম্পৰ হৈছে হিউজ কোৱাণ্টিটিত। তুমি চাবা, আপুনি চৰিয়াই আপুনি চাবা, এইটো চাম্পাই ডিষ্ট্ৰিক্ট যোনটো আছে, এইটো বাৰ্মাৰ পৰা টাচ কৰে, তাৰপৰাহে চব ড্ৰাগছ আৰু এইটো আহে। আৰু ঘটনাটো ঘটিছে বেৰেংগাটিত, চ' হেলাকান্দি লেলাপুৰ, লেলাপুৰ পাৰ হোৱাৰ লগে লগে বেৰেংগাটি বুলি আছে, চ' তাৰপৰা চাম্পাই ইজ ভেৰি নিয়াৰ। চ' যি ঘটনা হ'ল, কাৰণ কালি যেতিয়া যি ঘটনাটো আমি চালোঁ, প্ৰথমত আমাৰ এইটো আছে পুলিচে ফায়াৰিং কৰিছে বুলি, কিন্তু মই নকওঁ পুলিচ ফায়াৰিং কৰা নাই বুলি, কিন্তু লগত যে চিভিলিয়ান যি পালোঁ নহয়, যিমান ভিডিঅ' ওলাই আছে, যিমান ফটো ওলাই আছে, যাতে চিভিলিয়ানো ইনভল্ভ আছে, এইটো চিন্তনী চিভিলিয়ান কিয় ইনভল্ভ মানে তৃতীয় শক্তি আছে নে নাই? মই মোৰ অপিনিয়ন ব্যক্তিগত, কাৰণটো আগতে প্ৰি প্লান আছিল। এটা কথা ভিডিঅ'বিলাকত চাওঁ যেতিয়া চোৱা যায় কি মানুহ হাতত লাঠি আছে, ৰড আছে, বন্দুক আছে, ছাইডত কোণাত কোনোবা কোনোবা জেগাত বহি আছে, হাতত আক্ৰমণ কৰিলে। চ' এইটো মই ভাবোঁ কিবা প্ৰি প্লান এপিনে, কিন্তু আগে পিছে এনেকৈ হ'ল। অসম পুলিচ যায়, মিজোৰামৰ পুলিচ আহে, এছ পি লেভেল, ডি আই জি লেভেলত বেঠক হয়, পুছবেক কৰে সিহঁতে, কিন্তু কালি এইটো বেঠক লৈ এইটো বেঠকে চলি আছিল, ইন বিটুইন এইটো ঘটনাটো ঘটিল। মই ভাবোঁ এইটো অসম চৰকাৰৰ যি ষ্ট্ৰং ষ্টেপ যি ড্ৰাগছৰ কাৰণে আৰু চুপাৰী চিণ্ডিকেটৰ কাৰণে লৈছিল, তাৰো কিবা তাৰ প্ৰতিফলন ঘটা বুলি প্ৰতিফলন, কাৰণটো তাতে লোকেল মানুহ যিমান আছে, এইটো যি ঘটনা যেনেকৈ গম পাওঁ কি বিজনেছ সিহঁতৰ হেম্পৰ হোৱাৰ কাৰণে সিহঁতে মানে এটা ৰিয়েক্ট কৰিছে, কিন্তু আল্টিমেটলি এইটো পূৰা ইনকোৱাৰী হ'লে গম পাম। চৰকাৰ এটা ইনকোৱাৰী এটা কৈছে, আজি হিমন্ত বিশ্ব আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে এফ আই আৰ লজ কৰি এইটো ইনকোৱাৰী এটা হ'ব, কাৰণ ঘটনাটো অসমৰ বৰ্ডাৰত হৈছে, উচ্চতম ন্যায়ালয়লৈ যোৱা কথা আছে, কেইটামান বিষয় লৈ পেলাই উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব অসম চৰকাৰ। কিন্তু আপোনাৰ যদি আপুনি বিৰোধী পক্ষক চায়, আমি বিৰোধী পক্ষৰ ভাষ্যটো চাব লাগিব যে বিৰোধী পক্ষক যদি চায় তেতিয়া বিৰোধী পক্ষই কৈছে যে এইটো এটা গভৰ্ণেঞ্চৰ টোটেল ফেইলিয়াৰ, বিফল হৈছে চৰকাৰখন। আৰু প্লাছ এখন গুৰুত্বপূৰ্ণ যেতিয়া সভা হৈ গৈছিলে শ্বিলঙত, য'ত এই বিষয় লৈ চৰ্চা হৈছিলে, য'ত অমিত শ্বাহ ডাঙৰীয়াই সকলো মুখ্যমন্ত্ৰীকে এইটো সূচাই দিছিলে যে 2023ৰ আগত উত্তৰ পূৰ্বৰ বা অসমৰ লগত সংলগ্ন যিমানখিনি সীমা বিবাদ আছে, সেই সীমা বিবাদখিনি শেষ হ'ব লাগে, আৰু 2024ত বিজেপিয়ে
নির্বাচনের আগত একটা ফ্রেশ মেন্ডেট লো যাব লাগে এখিনি হ্যাম্পার করিব নিচ মানে অমিত শাহ ডাঙরিয়া যি কৈছে মুখ্যমন্ত্রী ডাঙরিয়া যি কৈছে মই প্রথমতে কৈছো এটা পলিটিক্যাল মোটিভেশন ইস্যু নাই কারণ তো দুই সাইডের পরে যেটা ইমিডিয়েট একশন হয় ন তার একটা রিয়েকশন হয় কালি যে টুইটার হল অমুক হল তমুক হল পিছত যেটা লাই লাই ভিডিও বিলাক উলাই আহিলে টিভি ফুটেজ পালো পালে তা গম পালে কি নাই পুলিশের পরা বেশি মানুষ সিভিলিয়ান আছিল তাতে সিভিলিয়ানের হাতত বন্দুক কেন পালে সিভিলিয়ান মানে প্রি প্ল্যান করে সিভিলিয়ান করে আসলে নাকি আপনি একটা কথা জানে আমার যগ্রাসন চলি আছে ইলিগেল মাইগ্রেন্টসর মাটি দখল করা অমুক করা এইটু তাতে সুমাব পারে কারণ তো বারে বারে সেটো মিজোরামের মিজোরামের মুখ্যমন্ত্রী কালি প্রেস স্টেটমেন্টতে কৈছে যে সেই বনাঞ্চলত যে ইন্টারিম রিজার্ভ ফরেস্ট কৈছে তাত রোহিঙ্গিয়া আর বাংলাদেশী মিয়া মুসলমানে তাত মানে বারে বারে আমি বেদখল করার কারণে চেষ্টা চলাইছো সো এইটু মই মানে দুটা তিনটা এঙ্গেল হবা পারে ইট ইজ লেস এ পলিটিক্যাল ইস্যু মোর অকমান সময় রব লাগিব বিপুল বর্মন আছে আমার সঙ্গে সংযুক্ত হয়েছে তখন পুনর্বার বিপুল বর্মন এতিয়া পরিস্থিতি কেনে দেখিছে তাত নিশ্চয়ক উচ্চপদস্থ বিষয়াসকলে হোক তাত এটা সঘন অহা যাওয়া স্বাভাবিকতে হব তাত সিআরপিএফর লোকক স্টেশন করা হয়েছে অধিক কি আর তথ্য আছে চাওক বরাক ডেমোক্রেটিক ফ্রন্টে অহা কাইলে 12 ঘণ্টার বাবে এই বরাক উপত্যকার তিনিখন জেলা আমার নীলভ ভট্টাচার্য ডাঙরিয়া কোয়ার ধরনের কাছাড় হাইলাকান্দি আর করিমগঞ্জখন অহা কাইলে বন্ধ দিছে আর এই বন্ধ সমর্থন জানাইছে বাওপন্থী দলসমূহে আর এআইডিএফে কিন্তু কংগ্রেসে এতালেক সমর্থন জানা নজনার কথা জানা নাই একটা সজাতি দল ইতিমধ্যে আহি এই কাছাড়ত আহি উপস্থিত হয়েছে অহাকালি পুয়া 9 বজাত সেই লাইলাপুর অঞ্চললে যাব যে জায়গাত যাকালি ঘটনা সংঘটিত হয়েছিল এটা মিজোরামের কথা যদি আমি কবলে যাই মিজোরামের মূল পথটোয় হল এই লাইলাপুরের এই বাইরেংটে গেটটো বাইরেংটেরে গেলে আপনি কলসিপ পাব কলসিপর দুটলাং হয়ে সাইরাং হয়ে আপনি মেইন আইজল টাউন সুমাব লাগে আর যদি মিয়ানমারের যে বর্ডার আছে সেটা হল লুংলে আর সাইহা বর্ডার আপনার সেই বর্ডারের আন্তরাষ্ট্রীয় একটা গেট আছে বাকি আন্তরাজ্যিক গেট মূল গেটটোয় হল বাইরেংটে গেট আর একটা সরু গেট আছে আমার কাটলিছেরা সমষ্টির ফালের কিন্তু আজি যে আমি পথ অবরোধ দেখেছিল গাড়িব উভতাই পঠাই দিছিল গতি এই ধরনের যদি অর্থনৈতিক যদি একটা রুট করে কারণে যথেষ্ট সমস্যা হব কারণ লেংপুই এখন এয়ারপোর্ট আছে সেই এয়ারপোর্টখনে গুয়াহাটি বা দিল্লির সঙ্গে কানেকশন করে কিন্তু বাকি স্থলপথ বিশেষ নাই গতি আসল একটা আন্ডারস্টেন্ডিং বা বুঝাবুঝি আহিব লাগবে কারণ বহু দিনের যেটা লালডেঙ্গার সেই লুচাই পাহাড় আসে এই ভূমি দাবি করে আসছিল বিগত সময়ত যেটা তরুণ গগৈ আসে বা আপনার মিজোরামত যেটা লালথান হাওলা আসে এই সমস্যাটা বহি মেলি কথা বতরা পাতি সমাধান করেছিল কিন্তু ইয়ার স্থায়ী সমাধান হওয়া নাছিল যার বাবে কাটলিছেরার যদি আমি কচুর তল ধলছরা গল্লাছেরা ইত্যাদি বিভিন্ন ঠাইত আজি 22 কিলোমিটার পথ মিজোরামে আমার ভূমি দখল করলে আজি তাতে তো গুলিচালনা তাতে আপনার মসজিদ ভাঙি দিছে মন্দির কালী মন্দির ভাঙি দিছে আপনার স্কুল ভাঙি দিছে এনে ধরনের ঘটনা তাদের সংঘটিত হয়েছে কিন্তু এই যে আপনার বাইরেংটে গেটত লাইলাপুর যে ইয়াত যে যাকালি যদি ঘটনা হল প্রায় 70 জনের ওসরা ওসরি লোক আহত হল বা ইয়াত 6 জনক লোকের মৃত্যু হল গতি এই ঘটনাটা আসলে কোনো ভবাই নাছিল ইয়াতো এনে ধরনের একটা কাজিয়া একটা কনফ্লিক্ট একটা হয়ে আসে কিন্তু আটাইতকে ডর সংঘাতটা হয়েছিল সেই গল্লাছেরা কচুর তল আর আপনার ধলছরাত হয়ে আসে তার যেগারী স্থানীয় কাটলিছেরা সমষ্টির বিধায়ক আসে বর্তমানের সুজামুদ্দিন লস্করে বিভিন্ন সময় এই কথাটা সদনের মজিয়াতে হোক বা মুখ্যমন্ত্রীর আলোচনা করেছিল একটা কথা কৈছিলে যে গুলিয়াবলে নির্দেশ দিয়ক আসলে ফলের বারম্বার কই থাকা হয়েছিল কিন্তু উলুটাই এই কথাটো গুলিয়া নুগুলিয়া কথাটা অহা নাই কিন্তু বরঞ্চলকহে যাকালি এই ধরনের আক্রমণ করে এই ঘটনাটা সংঘটিত হল যার বাবে এক অপ্রীতিকর পরিস্থিতি আর গোটেই বরাক উপত্যকার লোকসকলে মনত যথেষ্ট দুঃখ অনুভব করেছে আর এই মুহূর্তত যেগারী মন্ত্রী আপনার ধলাই যত ঘটনাটা হয়েছে এই ধলাই বিধানসভা সমষ্টির তার পরিমল শুক্লবৈদ্য মূল পিছফালে এই শিলচর মেডিকেল কলেজত আছে তখেতে যখন লোক যাকালি ঘটনার আঘাত হয়েছে কথা পাতিবলে যত্ন করিম আপনার জড়িয়ে বিপুল বর্মার ক্ষন্তেক সময় বিদায় লো আপনার আপনি আমার সাথে থাকবে সংযুক্ত হয়ে একটা বিরতির সময় হয়েছে কিন্তু হয় একটা কথা ঠিক যে বৈঠকের পিছত বৈঠক হয়েছে ঠিকই কিন্তু সমাধান হে উলা নাই সমাধান ওলাবগ এটা সেটহে এটা লাখটকিয়া প্রশ্ন হয়ে রয়েছে সময় একটা বিরতির মাইথান স্টিল ইমান স্ট্রং যে 20% কমকৈ লাগে স্ট্রং আর বুধিয়ক মাইথান নির্মাণের মানদণ্ড র
स्वागत जानसो अपनी चाई से द प्राइम शो और मिजोराम सीमान जी एक शेहतिया अग्निगर्भा परिस्थिति सभी विषय किस आलोचना कर दिलीप चंद्र डांगरी आम सहित संयुक्त हो विशिष्ट सांबादिकी मैं अपना ऊर पुनर्सो जैसे आम बॉर्डर सीमार समस्या कथाखिनी कौन और मिजोराम क्षेत्र तैयार विभिन्न ठाई देखने कथा उल्लेख कर उभति जा लगे ब्रिटिशर शासनकाल जो मिजोरामे एट सीमा मानि चलिसे तार पद आन एट सीमा हल और सही सीमा तो मानि और दूटा सीमा दूटा जी सीमा डिमार्केट कर ब्रिटिशर दिन यह सीमक लसलते मूल जुज चलि लगिले कासारत हमको लगिले लाइलापुर हमको हाइलाकान्दिर सीमान आन कथाखिन हमको गोल्लाछराते हमको ये गोटे ठाईखिन एतिया इमान पुरनिकलिया जो एट समस्या है और जो मिजोरामे यही धारणा तो अटूट थके केन्द्र जो खूब काढ़ा हस्तक्षेप नया भाने खूब सोकाले ये समस्या तो समाधान हमगे और जदि हो जाए तक जीखि सीमामूरिया लोक आसे कौबा नह कौ उचटनी दी जत्न करशर पर नय पुराना जी दूटा सनर कथा आपुनि कैसे ये दूटा लै पे मिजोराम मानुर मजते कि डिविजन आसे गोटेखी मानु एक नए गए देख देख के एक कथा ठीक जो केन्द्र हस्तक्षेप तो लगभ कि आमार अहोम सरकारे जिखिनि हातत तथ्य प्रमाण जिखिनि आसे हेखिनि बर पेलोनिया धरणर नहय हेखिनि इतिहासे साक्षी दिब आरो आमि सकले कथा पाटिये आसु जे लुसाई पहाड़ एखन खोरु जिला एखन जिलाखने तेलके राज्य पाले तार पिसत तेलके एखिनि आमार नहय टेखिनि आमार नहय बुली दाबी करि करि आगुवै आहि थाकिले नहबो तो आरो एटा कथा एतिया जिबला कथा आमि पाटी आसु जे ड्रग्सर कथा उलाइसे बार्मिस सुपारी कथा उलाइसे रोहिंग्या इसु बिलाक आइसे एबिलाक कथार होइतो एटा इम्प्लिकेशन थाकिबो पारे किन्तु एबिलाक कथा लै पलाय जदि आमि गुटैतु एनेके जे एतिया एबिलाक कारणे करिसे एनेके नहबो किन्तु कथातु कारण मिजोरामे आजि तो आरो प्रथम आक्रमण करा नाय ड्रग्सर कथा आहते माफिया सुपारीर कथा आहते बा रोहिंग्या इसु आहा कारणे जे आक्रमण करिसे नेकवा नहय आगर पुरा बहुबार करिसे प्राय आरो कुरिबार करि आसे आमि सज्य करि गइ आसु गति केबारेटा इश्यू मजब पे और सौ मिजोराम गृह विभाग सम्पूर्ण सक्रिय सचेतन तत्पर कम करके अपनी बाहर फोर्स तृत्य शक्ति कथ कह नब तृत्य शक्ति आसे ना थे नाथक पे कि प्रथम प्रधान शक्ति तो हम मिजोराम सरकार मिजोराम बसिंदा इमानखि बुझी नपए ठीक आसे आरो एतिया मिजोरामर मुख्यमंत्री जिबला कथा कुआ बुली कुआ आसे हेबला तेलोगर इंटरनल मेटर तेलोगे आमार मुख्यमंत्री लगत जेतिया मिजोरामर मुख्यमंत्री टेलीफोनत कथा पाटी आसिल तेतिया आमार इयात गुलिया आसे आरो आमार मुख्यमंत्री कइसे जे एनेके गुलिया आसे तेओ सरी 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 बुली कइ आसे व्हाट इज दिस ओटिके ई गुटी कथा तो तेलोगर इंटेंशन तो एकेबारे ভাল নহয় এটো কথা গম পোৱা গৈছে আৰু আমাক ঢিলা পাই পেলাই তেওঁলোকে খিলা মাৰি আছে গতিকে এনে ধৰণে এৰি দিলে এটো বিৰাট ডাঙৰ ভুল হ'ব অসমে সদায় বিগ ব্ৰাদাৰলি এটা এটিটিউড লৈ পেলাই ঠিক আছে সকলোকে মাফ কৰি দিয়া এটা আছে কিন্তু সীমাটো আমাৰ যেটো জনসংখ্যাৰ যেটো লৈ পেলাই আমাৰ এতিয়া গোটেই চৰকাৰ ব্যস্ত হৈ গৈছে আমাৰ পপুলেশ্যন ইমান দ্ৰুতগতিত বাঢ়ি গৈছে এতিয়া আমাৰ মানুহ থাকিবলৈ ঘৰ বান্ধিবলৈ থেপাথেপিয়ে গাঁও অঞ্চলত যদি আপুনি চাওক আমাৰ মাটি এনেকৈ যদি আকৌ বাহিৰৰ পাঁচখন ছখন ৰাজ্য যদি আমাক দখল দিয়ে তেতিয়া আমাৰ মাটি সংকুচিত হৈ আহি এইবিলাক জেগাত আমাৰ বহুত ইচ্ছা কৰিলে আদৰ্শ বনগাঁও পাতিব পাৰে আদৰ্শ গাঁও পাতিব পাৰে আমাৰ চৰকাৰে আমাৰ বিভিন্ন মাটিহীন মানুহক মঠা এইবিলাক যিবিলাক বান গৰাখহনীয়াত যিবিলাক মানুহ নিৰাশ্ৰয় হৈছে সেইবিলাক মানুহক নি সেইবিলাক ঠাইত প্লেন কৰি পেলাই বহুব পাৰে সেইবিলাক মাটি মানে অনাহকতে আমি বেলেগ এখন ৰাজ্যক আমি গতাই দিয়াৰ কোনো যুক্তি থাকিব নোৱাৰে গতিকে অসম চৰকাৰে আগৰ চৰকাৰে ঢিলা কৰি গৈ থাকিলে এনেকৈ নহব মুখ্যমন্ত্রী কৈছে যে অসমৰ বনাঞ্চলবোৰ সংৰক্ষিত কৰা হ'ব আৰু ইস্যুটো যেহেতু ইন্টাৰনেল ৰিজার্ভ ফৰেষ্ট এটো কোনো পৰ্যায়ত আপোচ বিষয় এটা যে ইয়াত আপোচ কৰা নহয় কিন্তু মই কথা কৈছো যে যেহেতু কালি কেন্দ্ৰীয় গৃহ সচিবে দুই ৰাজ্যৰ মুখ্য সচিব আৰু ডিজিপি হক মাটি পঠিয়াইছে আপুনি সমাধানটো কোনখিনি দেখে যেহেতু দেখিছে নাগালেণ্ডৰ যি সীমা বিবাদ তাত দুটাকে কমিশ্যন হ'ল সুপ্ৰিম কোৰ্টৰ অধীন হ'ল গৈ পেলাই তাৰ মীমাংসা এতিয়াও অহা নাই মেঘালয়ত বাৰটাকে পইণ্টত বিবাদ চলি আছে অৰুণাচলত এখন বেলেগকৈ এখন সীমা বিবাদ আছেই আৰু নাগালেণ্ডতো আপোনাৰ সেই দিছৈ চিচৈ প্ৰায় হৈয়ে থাকে গুলি প্ৰায় এশজন লোকৰ এতিয়ালৈকে প্ৰাণ গৈছে নাগা আৰু অসমৰ সীমা বিবাদত এই সমাধানটো কালি এতিয়া আপোনাৰ ইউনিয়ন হোম সেক্রেটারি মাটি পঠাইছে দুজনকৈ চিফ সেক্রেটারি আৰু ডিজিপি এটা বিৰতিৰ সময় হৈছে মই আপোনাৰ পৰা উত্তৰটো লবলৈ যেতিয়া তেখেতে এটা প্ৰশ্ন কৰিছে এটা উত্তৰটো লব লাগিব এটা বিৰতিৰ পিছত মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কম কৈ লাগে ষ্ট্ৰং আৰু বুধিয় মাইথান নিৰ্মাণৰ মানদণ্ড
নৰবাৰ স্বাগতম জনাইছো অসম মিজোৰাম সীমান্তৰ সেই জুইকুৰা সন্দৰ্ভত আমি কথা পাতি আছো জি জুই আজি বহুদিনৰ পৰা উমি উমি জ্বলি জ্বলি এতিয়া যেন কৰবাত আমি সমাধান নোপোৱা হৈছো আৰু বৈঠকৰ পিছত বৈঠক হৈছে ঠিকে এই প্ৰশ্নটো লৈ বিপুল বৰ্মন সংযুক্ত হৈছে বিপুল বৰ্মন তেখেতৰ ওচৰলৈ পুনৰবাৰ যাবলৈ যত্ন কৰিম কিন্তু তাৰ পূৰ্বে আহিছোঁ ৰাজকুমাৰ শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰলৈ চাওক আমি বাৰম্বাৰ এইখিনি কথা পাতি আছো যে হয় সীমান্তবাসী অসমীয়াক এতিয়া সুৰক্ষা দিয়াৰ দায়িত্বটো নিশ্চয়কৈ চৰকাৰৰ এতিয়া যিখিনি কালি ঘটনা হৈ গ'ল বা যিখিনি সাহস পালে আপুনি ভাবেনে যে আমি আগতেই অকণমান আৰু বেছি জোৰদাৰভাৱে লাগিব লাগিছিল য'ত আমি লাগিবলৈ আমি সক্ষম নহ'লোঁ আৰু তাৰ পৰিণতিত কালিৰ এই ঘটনাটো অধিক ভয়ানক এখন এক ঘটনা ঘটি গ'ল নাই গীতাশ্ৰী এটা কথা বুজিব লাগিব জোৰদাৰ লগা কাৰণে এইটো পৰিণতি হৈছে কাৰণ আমাৰ চৰকাৰ অহাৰ পিছত এইটো ইছ্যুটো প্ৰায়ৰিটি বেছি কিন্তু এনেকুৱা পৰিণতি আমাক জানো প্ৰয়োজন যে পাঁচগৰাকী অসম আৰক্ষীৰ জোৱানক আমি হেৰুৱাবলগীয়া হ'ল এইটো খুব দুখৰ কথা মই এইটো কথা কোৱা নাই কিন্তু কি হয় যেতিয়া আপুনি যেতিয়া একশ্যন ল'বলৈ যায় নহয় তাৰ এটা ৰিয়েকশ্যন হয় সদায় চ' গভৰ্ণমেণ্টৰ যি ষ্ট্ৰং ষ্টেপ আৰু নিগচিয়েশ্যনৰ কাৰণে আৰু মই কৈছোঁ কি এইটো হ'ব পাৰে গভৰ্ণমেণ্টৰ ইনভলভমেণ্ট বা পুলিচ প্ৰশাসন কিমান ইনভলভমেণ্ট আছে এইটো ইনভেষ্টিগেশ্যন আৰু ইনকোৱাৰীৰ কথা আছে কিন্তু তাতে থাৰ্ড পাৰ্টি ইনভল্ভ আছে আৰু যি ধৰণত কংগ্ৰেছে বাৰে বাৰে কৈ আছে বিজেপিক অমুক কৰা নাই তমুক কৰা নাই মই মানে কংগ্ৰেছক আপোনাৰ মাধ্যমতো সুধিবলৈ বিচাৰিছোঁ কি যেতিয়াৰ পৰা মিজোৰাম ষ্টেট হৈছিল এই সময়ত আমি ৰাজকুমাৰ ডাঙৰীয়া অকণমান এইখিনিতে আপোনাক ৰখাব বিচাৰিম স্ক্ৰীণত বিপুলক দেখিছোঁ বিপুলৰ সৈতে পৰিমল শুক্লবৈদ্য আছে যদি বিপুল বৰ্মন স্ক্ৰীণত দেখা পাওঁ হয় টকশ্ব' যিহেতু শেষ হ'ব আমাৰ বেছি সময় নাই কাৰণ ইতিমধ্যে ৰোগীসকলক সাক্ষাৎ কৰিছে এই শিলচৰ মেডিকেল কলেজত মন্ত্ৰী পৰিমল শুক্লবৈদ্য তেখেতৰ সমষ্টিতে ঘটনাটো সংঘটিত হৈছিলে আজি 4 বজাত বিয়লি তেখেতে আমাৰ লগত লাইভত আছিলে আকৌ তেখেতক কষ্ট দিছোঁ এতিয়া মই লাইভত পুনৰবাৰ আপোনাক সুধিছোঁ যে আপুনি খবৰ ল'লে অকণমান জনাওকচোন আমাৰ যোৱাকালি 57 এডমিশ্যন হৈছিল ইয়াতে 4 আমাৰ এয়াৰফৰ পৰা ৰেফাৰ কৰা হৈছে আপোনালোকে জানে এজন মুম্বাইত গৈছে আৰু বাকীসকল আমাৰ গুৱাহাটীত গৈছে আৰু 5 যি কেজুৱেলিটি হৈছে এইটো আপোনালোকৰ জনা আমাৰ ইয়াতে যি আজিৰ দিনত যিমানখিনি বাকী পেচেণ্ট আমাৰ ইয়াতে আছে এজন ICU-ত আছে খুব ছিৰিয়াছ আমাৰ সুপাৰিনটেণ্ড চাহাব লগতে আছে আমাৰ ডক্টৰসকল টীম লগতে আছে তেওঁলোকে একেবাৰে ভালকৈ চোৱা চিন্তা কৰি আছে কালি ৰাতিপুৱালৈকে হয়তো বা আৰু 30-32 যিটো প্ৰাথমিক চিকিৎসা আৰু ফ'ল' আপ চিকিৎসা দি তেওঁলোকে হয়তো ইয়াৰ পৰা যাব পাৰিব তেওঁলোকে ভাৰসাম্যমতে ডক্টৰ চাহাবসকলে যেনেকুৱা কৈছে আৰু বাকী যিসকল আছে আৰু কেইদিনমান থাকিব লাগিব ছিৰিয়াছ হিচাপে খুব মানে আজিৰ দিনত 3-4 আছে এজনটো খুব বেছি ছিৰিয়াছ কোৱা হৈছে শ্যামসুন্দৰ দুষাত কৈ এজন আৰু বাকীসকল মোটামুটি ভাল পোৱাৰ পথত আছে আমাৰ টকশ্ব'ত এটা আলোচনা হৈ আছিলে যিবোৰ বিপুল যিহেতু বিপুল বৰ্মনৰ পৰা আমি বিদায় ল'ব লাগিব অনুষ্ঠান আমি সামৰিব লাগিব কিন্তু মূলত খুব হয় ডেফিনেটলি চাওক যিহেতু আমি যিমানেই কওঁ যে এই ইয়াৰ ইয়াত ৰাজনীতিৰ সাঙুৰ খাই থকা নাই কিন্তু যিহেতু কংগ্ৰেছৰ নিচিনা এটা দল আছে যি পৰাভূত হৈছে নিৰ্বাচনত আৰু যাৰ কংগ্ৰেছৰ হাতত ইছ্যু নাই আৰু এইটো এটা ডাঙৰ ইছ্যু আৰু এই ইছ্যুটো কেচ ইন কৰিবই লাগিব আজি সাংসদ গৌৰৱ গগৈ ডাঙৰীয়াই এজাৰ্নেল মোশ্যন মুভ কৰিছে আজি ৰাহুল গান্ধীয়ে হোম মিনিষ্টাৰে ফেইল কৰিছে বুলি কৈছে আৰু লগতে কালি এটা মই যোনটো ক'বলৈ বিচাৰিছিলোঁ কংগ্ৰেছ যি 35 সমাধান কৰিব পৰা নাছিল এতিয়া কংগ্ৰেছ চালে নৰ্থ ইষ্টৰ পৰা কংগ্ৰেছ ৱাইপ আউট হৈ গ'ল মোৰতো মনত এইটো মনৰ মোৰ চিন্তা আছে হ'ব পাৰে কংগ্ৰেছো ইনভলভমেণ্ট হ'ব পাৰে এইটো যদি নহওক সেয়া যদি আপুনি কৈছে তেনেহ'লে নিশ্চয়কৈ আপোনাৰ সেয়া ডাঙৰ অভিযোগ কিন্তু সময় আমাক আৰু অনুমতি নিদিয়ে অনুষ্ঠান আগবঢ়াই লৈ যাবলৈ যি নহওক এই সমস্যা কিন্তু হয় সমাধান আমাক লাগিব আৰু অতি শীঘ্ৰে লাগিব নহ'লে আজি এই ঘটনা য'ত আমি অতি দুৰ্ভাগ্যজনকভাৱে দুখন ৰাজ্যৰ মাজত যুঁজ পাগৰত আমি 5 আমি অসম আৰক্ষীৰ জোৱানক হেৰুৱাইছোঁ 1 চিভিলিয়ান হেৰুৱাইছোঁ অতিকৈ ইয়াতকৈ আৰু পৰিতাপৰ কথা বা দুৰ্ভাগ্যজনক ঘটনা আৰু হয়তো হ'ব নোৱাৰে এয়া কোনো ৰাষ্ট্ৰ দুখনৰ মাজত যুদ্ধ হৈ থকা নাছিল এটা সমাধান লাগিব আৰু অতি সোনকালে লাগিব এতিয়া সেই সমাধান সূত্ৰ কেন্দ্ৰই কি ধৰণে ওলায় কালি এখন বৈঠক আছে সেই বৈঠকখনৰ ওপৰতো সকলোৰে নিশ্চয়কৈ দৃষ্টি নিবদ্ধ হৈ থাকিব বিদায় লোৱাৰ সময় হৈছে ধন্যবাদ মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে ষ্ট্ৰং আৰু বুধিয় মাইথান নিৰ্মাণৰ মানদণ্ড